Hello everyone. তো ইয়াৰ আগৰ ভিডিঅ'টোত আমি পঢ়িছিলোঁ ইলেক্ট্ৰিক কাৰেণ্ট কি হয়, ইলেক্ট্ৰিক কাৰেণ্টৰ ডেফিনেশ্যন কি, ইলেক্ট্ৰিক কাৰেণ্টক আমি কেনেদৰে এক্সপ্ৰেছ কৰিব পাৰোঁ। এতিয়া এইটো ভিডিঅ'ত আমি পঢ়িম ইলেক্ট্ৰিক কাৰেণ্টৰ SI ইউনিট কি হয়। গতিকে মই ইয়াত তোমালোকক প্ৰশ্নটো লিখি দিছোঁ, তোমালোকে লিখি ল'ব পাৰা। What is the SI unit of ইলেক্ট্ৰিক কাৰেণ্ট? ইলেক্ট্ৰিক কাৰেণ্টৰ SI একক কি হয়? মই দুটা মিডিয়ামত কৈ দিছোঁ যাতে অসমীয়াৰো কোনো প্ৰব্লেম নহয় আৰু ইংলিছ মিডিয়ামৰখিনিও ধুনীয়াকৈ বুজি পায়। ইয়াত চিম্পলি এনচাৰটো হ'ব, সকলোৱে জানা, ইট ইজ এম্পায়াৰ। ইট ইজ এম্পায়াৰ। আৰু ইয়াক কিহৰে বুজোৱা হয়? ইট can be denoted by the symbol কি? Capital A. ইলেক্ট্ৰিক কাৰেণ্টৰ SI একক হৈছে এম্পায়াৰ আৰু ইয়াক চিম্পলি আমাৰ কি চিম্বলৰ দ্বাৰা ডিনোট কৰা হয়, কি চিম্বলৰ দ্বাৰা সূচোৱা হয়? কেপিটেল এৰ দ্বাৰা বুজোৱা হয়। এতিয়া এইটোতো সকলোৱে জানে, এম্পিয়াৰ মানে বেলেগ একো নহয়। এম্পিয়াৰ মানে হৈছে সেই বিখ্যাত বিজ্ঞানিকজনে, মহান বিজ্ঞানিকজনে এই কাৰেণ্টৰ ওপৰত কণ্ট্ৰিবিউশ্যন আগবঢ়াইছিল। গতিকে তেখেতৰ নামৰ সাপেক্ষে ইয়াৰ এককটো ৰখা হৈছে কি? এম্পায়াৰ। অ'কে, এতিয়া এম্পায়াৰ মানে আমি কেনেকৈ পাব পাৰোঁ, কি পাব পাৰোঁ? মই তোমালোকক এটা স্মল কনচেপ্ট এটা দি লৈছোঁ। এইটো কনচেপ্ট যদি তোমালোকে বুজি লোৱা তেতিয়াহ'লে আৰু মানে কেতিয়াও আৰু বেলেগৰ কাৰণে মুখস্থ কৰিব নালাগে। অ'কে, তো আমি কাৰেণ্টৰ ডেফিনেশ্যনত কি বুলি কৈছিলোঁ? I is equal to, ইয়াৰ আগতে তোমালোকে পাইছা যে I is equal to কিমান বুলি কৈছিলোঁ? Q/T, য'ত I কাক বুজাই আছে? I বুজাই আছে ইলেক্ট্ৰিক কাৰেণ্টক বুজাই আছে। Q কাক বুজাই আছে? চাৰ্জক বুজাই আছে। T কাক বুজাইছে? টাইমক বুজাইছে। বোলে কি টাইমক বুজাইছে? এই চাৰ্জখিনি ফ্ল' হোৱাতে যিখিনি আমাক সময় লাগিছে এই সময়খিনিকে আমাৰ কি বুজাইছে? T বুজাইছে। অ'কে, তো এতিয়া চোৱা, আইৰ যদি আমি এককটো অলৰেডি গম পালোঁ, আইৰ একক কি হয়? বোলে এম্পিয়াৰ। গতিকে এম্পিয়াৰ মানে কাৰ কিমান সমান হ'ব? এম্পিয়াৰ মানে কি? চোৱা এতিয়া, কিউৰ একক কি? কিউ মানে কি? আধান। চাৰ্জৰ একক তোমালোকে জানা কি কয়? কুলম। আৰু টি মানে কি? সময়। সময়ৰ একক কি? ছেকেণ্ড। গতিকে এম্পিয়াৰটো কাৰ সমান হৈ যাব? কুলম বাই ছেকেণ্ডৰ সমান হৈ যাব। যদি মই পাৰ ইউনিট চাৰ্জ ইয়াত কনচিডাৰ কৰোঁ, পাৰ ইউনিট চাৰ্জ মানে হৈছে প্ৰতি একক আধান নাইবা প্ৰতি একক এম্পিয়াৰ নাইবা প্ৰতি একক ছেকেণ্ডত যদি মই এই এককটো লিখিব খোজোঁ তেতিয়াহ'লে কি কৰিব লাগিব? বেলেগ একো কৰিব দৰকাৰ নাই, চিম্পলি কি লগাই দিয়া? এটা 1 ইউনিট লগাই দিয়া, এক এটা লগাই দিয়া। ইয়াত এক লগাইছোঁ, এইখিনিও একৰ সমান হ'ব লাগিব নহয়। গতিকে ইয়াতো কি কৰিব লাগিব? ওপৰত এটা এক আৰু তলত এটা কি দিব লাগিব? এক লগাই দিব লাগিব। চোৱা, ইলেক্ট্ৰিক কাৰেণ্টৰ আমি SI ইউনিটটো পালোঁ কিমান? এম্পায়াৰ। গতিকে সেই এম্পায়াৰটোক আমি কেনেদৰে এক্সপ্ৰেছ কৰিব পাৰোঁ? I মানে কাক বুজাই আছে? ইয়াৰ SI ইউনিটটো লিখি লোৱা গোটেইবিলাকৰ। এম্পায়াৰ, আধানৰ SI ইউনিট কি? বোলে কুলম। টাইমৰ SI ইউনিট কি? বোলে ছেকেণ্ড। গতিকে যদি আমি পাৰ ইউনিট চাৰ্জ কনচিডাৰ কৰিব লগা হয় তেতিয়াহ'লে কি হ'ব? গোটেইকেইটাৰ আগত 1ৰে মাল্টিপ্লাই কৰি দিলে হ'ল। গতিকে 1 এম্পায়াৰ, 1 কুলম, 1 ছেকেণ্ড। তাৰমানে এই গোটেইখিনিৰ পৰা আমি 1 এম্পায়াৰৰো কি পাই গ'লোঁ? এটা মেথামেটিকেল এক্সপ্ৰেশ্যন পাই গ'লোঁ। পৰীক্ষাত কুৱেশ্যন সোধে যে 1 এম্পায়াৰ বুলিলে কি বুজা? তেতিয়াহ'লে তোমালোকে এইটো লিখি দিলে হ'ল, 1 এম্পায়াৰ ইজ ইকুৱেল টু 1 কুলম ডিভাইডেড বাই 1 ছেকেণ্ড। তাৰমানে কোনো এটা কণ্ডাক্টৰৰ মাজেৰে যদি 1 কুলম আধান পাৰ হৈ যায়, কিমান পাৰ হৈ যায়? ছাপ'জ এইটো কণ্ডাক্টৰ আছে, অ'কে, ছাপ'জ এইটো কি? কণ্ডাক্টৰ আছে। ইয়াৰ মাজেৰে যদি 1 কুলম আধান পাৰ হৈ যায়, 1 কুলম চাৰ্জ পাৰ হৈ যায় আৰু এই চাৰ্জখিনি যোৱাতে যদি আমাক সময় কিমান লাগে? 1 ছেকেণ্ড সময় লাগে, তেতিয়াহ'লে আমি ক'ব পাৰিম যে ইয়াৰ মাজেৰে কিমান কাৰেণ্ট গৈ আছে? 1 এম্পায়াৰ। ঠিক আছে? গতিকে এই 1 এম্পায়াৰটো আমি ডাইমেনশ্যনেলিও ইয়াক প্ৰুভ কৰিব পাৰোঁ, অৰ্থাৎ ডাইমেনশ্যনেল এনালাইচিছ কৰিও ইয়াক আমি প্ৰুভ কৰিব পাৰোঁ। মই তোমালোকক সেইটোও দেখাই দিছোঁ কেনেকৈ ডাইমেনশ্যন এনালাইচিছ কৰি পেলাই প্ৰুভ কৰিব পাৰি। ইয়াত চোৱা, মই ডাইমেনশ্যনেল এনালাইচিছ কৰি দেখাই দিছোঁ। ডাইমেনশ্যনেল এনালাইচিছ। অ'কে, কেনেকুৱা ডাইমেনশ্যনেল এনালাইচিছ কৰিব পাৰি? এইটো হৈছে I। প্ৰথমে ডেফিনেশ্যনটো লিখি লোৱা। এইটো আমাৰ হৈছে মেইন ডেফিনেশ্যন, এইটো ডেফিনেশ্যন লিখিবই লাগিব। I ইজ ইকুৱেল টু কিমান? বোলে Q/T। Q মানে কি? আধান। T মানে কি?
টাইম এতিয়া চোৱা যদি মই ইয়াত ডাইমেনশ্যনেল এনালাইচিছ কৰিব লাগে তেতিয়াহ'লে মই এনেকৈ লিখিব পাৰোঁনে আধানক কি বুলি কোৱা হয় যদি মই আধানৰ এককটো ইয়াৰ পৰা ছেপাৰেট কৰি ওলাব পাৰোঁ চোৱা আধানটো কেনেকৈ লিখিব পাৰোঁ নে নাই কিউ ইজুকেল টু আই ইনটু টি তো কিউৰ সলনি মই কিমান লিখি দিব পাৰোঁ আই ইনটু টি লিখিব পাৰোঁ যেতিয়া আমাক লাগে বুজি পাইছা তো আই মানে কিমান এম্পায়াৰ টি মানে কিমান কাক বুজাই আছে টাইমক বুজাইছে তাৰমানে কি হ'ব কিউৰ যিটো ডাইমেনশ্যন হৈ যাব সেইটো কিমান হৈ গ'ল এ টি কিয় এ টি হ'ল ইয়াৰ পৰা আমি কিউৰ ভেলুটো ডাইৰেক্ট ওলাব পাৰোঁ কেনেকৈ ওলাব পাৰোঁ আই আৰু টি মাল্টিপ্লাই কৰি দিয়া ক্ৰছ মাল্টিপ্লাই তেতিয়া আমাৰ কিউৰ ভেলুটো ওলাব কাৰণ চোৱা আমি ইয়াত ডাইমেনশ্যনটো ওলাব গৈ আছোঁ গতিকে ইয়াত ডাইমেনশ্যনটো ওলাবৰ কাৰণে আমাৰ এইটো ডাইমেনশ্যন আৰু এইটো ডাইমেনশ্যন জানিব নালাগিব লাগিব অবভিয়াছলি লাগিব গতিকে কিউব ডাইমেনশ্যনটো আমি কেনেকৈ ওলাব পাৰোঁ এইটো সূত্ৰৰ পৰাই ওলাব পাৰোঁ কিউ ইকুৱেল টু কিমান হ'ব আই ইনটু টি আই মানে কি বুজাই আছে এম্পায়াৰ আৰু টি মানে কি টাইমক বুজাই আছে আৰু টাইম হ'লে কি হ'ব কেপিটেল টি হ'ব সদায় মনত ৰাখিবা যেতিয়া আমি ডাইমেনশ্যন লিখোঁ ইয়াৰ ভিতৰত আমাৰ most of the 99% আমাৰ লিখা হয় দুই এটা ইউনিটক বাদ দি সববিলাক আমি কিহত লিখিব লাগে কেপিটেল লিখিব লাগে আৰু আমি এই স্কোয়াৰ ব্ৰেকেটটো ইউজ কৰিব লাগে তো আমি কিউট ডাইমেনশ্যনটো মই সেপাৰেটলি এই কাৰণে কৰি দিছোঁ যাতে তোমালোকৰ সুবিধা হয় বুজাত কিউট ডাইমেনশ্যন কিমান পাই গ'লোঁ এ টি পালোঁ এতিয়া মোৰ টিত ডাইমেনশ্যন লাগে কাত ডাইমেনশ্যন লাগে টিত ডাইমেনশ্যন লাগে তো টিত ডাইমেনশ্যনটো তো আমি জানো টি মানে কাক বুজাই আছে টাইমক বুজাই আছে তো এইখিনিৰ সলনি মই যদি এনেকৈ বহাই দিওঁ কিবা ভুল হ'ব নেকি কিউ মানে কিমান পালোঁ বোলে 80 পালোঁ ঠিক আছে আৰু টি মানে কিমান পালোঁ তাত ডাইমেনশ্যন টি এতিয়া মন কৰা যদি আমি টিটো ওপৰত লৈ যাওঁ মাইনাছ আহি নাযাব ইনভাৰ্চ আহি যাব টিটো ইয়াৰ ওপৰত একো নাই মানে কি আছে ইয়াৰ ওপৰত একো নাই মানে 1 থাকে সদায় আৰু এইটোৰ ওপৰতো কি আছে 1 আছে গতিকে এইটো কিমান হ'ল 1 ইয়াৰ পাৱাৰ কিমান 1 এইটো যেতিয়া মই ওপৰত লৈ যাম তেতিয়া ইয়াৰ পাৱাৰটো কি হৈ যাব -1 তো চোৱা সদায় পাৱাৰবিলাক কি হয় যোগ হয় কি হয় এড কৰিব লাগে 1 এইটো হৈছে 1 আৰু এইটো কিমান টিৰ পাৱাৰ -1 তো 1 - 1 মানে কিমান 0 টি টু দি বা 0 0টো লিখিবও পাৰা নিলিখিলেও কোনো কথা নাই তো আমি যেটো আই ডাইমেনশ্যন ওলাব গৈ আছিলোঁ আমাৰ ডাইমেনশ্যন এনালাইচিছ হৈ ই কি হৈ গ'ল প্ৰুভ হৈ গ'ল অৰ্থাৎ আই ডাইমেনশ্যন কিমান পালোঁ মই এম্পায়াৰ ইউনিট কিমান পালোঁ এম্পায়াৰ ইট ইজ ডাইমেনশ্যনেলি অলসো প্ৰুফ ওকে তো এইটো হৈছে ইলেক্ট্ৰিক কাৰেণ্টৰ এসআই ইউনিট কি কয় এম্পিয়াৰ লিখিব লাগিব যদি তোমাক সুধে যে এম্পিয়াৰ মানে কিমান তেতিয়াহ'লে এইখিনি লিখিব লাগিব আৰু যদি তোমাক সুধে 1 এম্পিয়াৰ মানে কিমান তেতিয়া এইখিনি লিখিব লাগিব ওকে তো এইটো হয় নে নহয় যদি আমি প্ৰুফ কৰিব লাগে ডাইমেনশ্যনেল এনালাইচিছ কৰিব লাগে তেতিয়াহ'লে মই এইখিনি গোটেইখিনি কি কৰি দিলোঁ ডাইমেনশ্যনেল এনালাইচিছ কৰি দেখুৱালোঁ ইয়াতো আমাৰ কি পাইছোঁ ডাইমেনশ্যনেল এনালাইচিছত ইউনিট এম্পিয়াৰে পাইছোঁ বিকজ ইট ইজ মেথামেটিকেলি কাৰেক্ট ওকে তো এইখিনি লিখি লোৱা লিখা হ'ল তো আমি কিমান পালোঁ আই ইকুৱেল টু কিউ বাই টি হয়নে এইটো আমাৰ মেইন এক্সপ্ৰেশ্যন তো এতিয়া ইয়াত মন দিয়া এইটো কেপিটেল কিউ লিখা স্মল কিউ লিখা ইয়াত বৰ বিশেষ ডিপেণ্ড নকৰে যিটো ধৰা সেইটোৱে ধৰি যাবা যদি কেপিটেল কিউ প্ৰথমৰ পৰা ধৰিছা তেতিয়া কেপিটেল কিউৱে লিখিবা আৰু যদি স্মল কিউ ধৰিছা তেতিয়াহ'লে স্মল কিউৱে ধৰি যাবা ওকে চোৱা আই ইকুৱেল টু কিউ বাই টি পালোঁ এতিয়া আমি চাম যে ইয়াক আৰু কিবা বেলেগ ক'ত আমি এক্সপ্ৰেছ কৰিব বেলেগ ধৰণে আমি প্ৰকাশ কৰিব পাৰোঁ নে নোৱাৰোঁ এতিয়া চোৱা ফাৰ্ষ্ট চেপ্টাৰত তোমালোকে পাই আহিছা কোৱান্টাইজেশ্যন অফ চাৰ্জ কোৱান্টাইজেশ্যন অফ কি চাৰ্জ আধানৰ কোৱান্টিকৰণ চ' কোৱান্টাইজেশ্যন অফ চাৰ্জত তোমালোকে গম পোৱা যে কিউ যিটো চাৰ্জ থাকিব সেই চাৰ্জটোক আমি কেনেকৈ প্ৰকাশ কৰিব পাৰোঁ ইণ্টিগ্ৰেল মাল্টিপুল অফ ই অৰ্থাৎ ইলেক্ট্ৰনছ ওকে তো কিউটো কাৰ সমান হৈ যায় এন অফ ইৰ সমান হৈ যায় গতিকে ইয়াত যিটো আমি কিউৰ ভেলু পালোঁ এন অফ ই ইয়াত আমি প্লেচ কৰিব পাৰোঁ নে নাই কিউৰ জেগাত অবভিয়াছলি পাৰোঁ তো চোৱা তো এইটোক আকৌ আমি এনেকৈও লিখিব পাৰোঁ আই ইকুৱেল টু কিউৰ জেগাত আমি কিমান লিখিম এন অফ ই ডিভাইডেড বাই টি তো এইটো তোমালোকৰ কাৰণে আৰু এটা এক্সপ্ৰেশ্যন হৈ গ'ল এইটো এক্সপ্ৰেশ্যন মই এইকাৰণেই দিছোঁ কাৰণ এইটো এক্সপ্ৰেশ্যনত আমাৰ কেতিয়াবা মেথছ সোধে এক্সামত কেনেকৈ সোধে মই তোমালোকক কৈ আছোঁ চোৱা এটা কুৱেশ্যন লিখা যে কেনেকৈ লিখিবা হাউ মেনি ইলেক্ট্ৰনছ আৰ constituent
1 एम्पायर কারেন্ট 1 एम्पायर কারেন্টত কিমানটা ইলেক্ট্ৰন থাকে আমাক সুধিছে তো এইটো আমি এইটো ইউনিট ব্যৱহাৰ কৰি এইটো এক্সপ্ৰেছনতে ইয়াক আমি প্ৰকাশ কৰিব পাৰো তো হাউ মেনি ইলেক্ট্ৰনছ মানে কি ইলেক্ট্ৰনৰ আমাক সংখ্যা সুধিছে মানে কি সুধিছে n সুধি আছে ওকে তো এইটো এক্সপ্ৰেছনত চোৱা আমি ধুনিয়াকে বহাব পাৰো 1 এম্পায়াৰ কৈছে মানে কি ইয়াত i জাগাত কি হৈ যাব 1 আহি যাব 30 জাগাত তেতিয়া কি হ'ব 1 আহি যাব কাৰণ 1 এম্পায়াৰ মানে কিমান পাইছিলো আমি 1 কুলম ডিভাইডেড বাই 1 সেকেন্ড তো চোৱা আমাক কিহৰ ভ্যালু লাগে এতিয়া হাউ মেনি ইলেক্ট্ৰনছ অৰ্থাৎ নাম্বাৰ অফ ইলেক্ট্ৰনছ লাগে নাম্বাৰ অফ ইলেক্ট্ৰনছ মানে কাক বুজাই আছে এনক বুজাই আছে তো ইয়াৰ পৰা আমি আৰামত এমৰ ভ্যালুটো ওলাব পাৰো এনৰ ভ্যালুটো ওলালে কি হৈ যাব তলত ই আৰু এটো ক্ৰস মাল্টিপ্লাই কৰি দিয়া i ইনটু কিমান হৈ গল t হল নে নহল তো i মানে কিমান 1 এম্পায়াৰ 1 এম্পায়াৰত টাইম কিমান লাগে বলে 1 সেকেন্ড ওকে আৰু ডিভাইডেড বাই কি ইলেক্ট্ৰনৰ কিমান চাৰ্জটো আমি সকলোৱে জানো 1.6 ইনটু 10 টু দি পাৱাৰ মাইনাস 19 কুলম 10 মই ইউনিট ইয়াত কনসিডাৰ কৰা নাই লাষ্টত একেলগে মই লিখি দিম তো কিমান হ'ব 1 ইনটু 1 1.6 ইনটু 10 টু দি পাৱাৰ মাইনাস 19 কুলম যদি কোনোবাই নাজানা লিখি লোৱা ইলেক্ট্ৰনৰ চাৰ্জ কিমান 1.6 ইনটু 10 টু দি পাৱাৰ মাইনাস 19 কুলম ওকে তো এইটুক যেতিয়া 1 ইনটু 1 মানে কিমান 1.6 into 10 to the power minus 19 কুলম 1 by 1.6 ক যেতিয়া আমি হৰণ কৰো তেতিয়া তোমালোকে কৰি চাবা কিমান হ'ব মই কৰি দিছো 0.625 এইটো যেতিয়া ওপৰত গুছি যাব মাইনাস টু কি হৈ যাব প্লাস হৈ যাব 10 to the power minus 19 ৰ পৰা কি হৈ গল প্লাস 19 হৈ গল যদি মই দশমিকটো 1 ডেসিমেল পইণ্ট আগুৱাই লৈ যাও তেতিয়া কি হ'ব 6.25 আগুৱাই নিলো ন এটা ঘৰ ইয়াত এটা ঘৰ কি হৈ যাব কমি যাব 10 to the power 18 তো কিমান আমাৰ ইলেক্ট্ৰন থাকে নাম্বাৰ অফ ইলেক্ট্ৰন 6.25 into 10 to the power 18 টা ওকে তো কোড থাকে 1 এম্পায়াৰ কারেন্টত থাকে আমি এইটো ক্যালকুলেশনত আমি এইটো সূত্ৰ ইউজ কৰিয়ে কিন্তু কৰিব পাৰো এইটো সূত্ৰৰ পৰা তোমালোকক যদি এক্সামত দি দিলে পাজিল লাগি যাব বলে আমি i = q by t হে পঢ়ি আছিলো গতিকে আমি ইয়াৰ নাম্বাৰ অফ ইলেক্ট্ৰনছ তো কেনেকৈ ওলাও হয়নে গতিকে মই তোমালোকক একদম সিম্পলি এক্সপ্ৰেছ কৰি দিছো q জাগাত আমি কি লিখিব পাৰো কোয়ান্টাইজেশন অফ চাৰ্জৰ পৰাই n অফ e লিখিব পাৰো n টো আমাৰ নাম্বাৰ অফ ইলেক্ট্ৰনছ বুজাই আছে ওকে তো তোমাক নাম্বাৰ অফ ইলেক্ট্ৰনছে সুধিছে হাউ মেনি ইলেক্ট্ৰনছ মানে ইলেক্ট্ৰনৰ সংখ্যা কিমান সুধিছে তো ইয়াৰ পৰা n ৰ আৰামত ভ্যালুটো ওলাব পাৰো ইয়াত তলত একো নাই মানে কি আছে 1 আছে n ৰ ভ্যালুটো কিমান হ'ব n অফ e ক্ৰস মাল্টিপ্লাই কৰি দিয়া n টো যদি আমাক অকল লাগে কি হ'ব n লিখিলো গতিকে n ৰ লগত কি পূৰণ হৈছিল e পূৰণ গতিকে n ইনটু কিমান হৈ গল e আৰু i ৰ লগত কি পূৰণ হৈ আছে t i ইনটু t i মানে কিমান 1 এম্পিয়াৰত সদায় 1 হয় আৰু টাইমটো কিমান হৈ যাব 1 সেকেন্ড 1 ইনটু 1 মানে কিমান 1 আৰু এটো কি হৈছে ইলেক্ট্ৰনৰ চাৰ্জ 1.6 into 10 to the power minus 19 কুলম তো একক যেতিয়া মই 1.6 এৰে ডিভাইড কৰিম 0.625 আহিব আৰু 10 to the power minus 19 আছে ন এইখিনি minus 19 তো ওপৰত গলে কি হৈ যাব plus 19 আৰু যদি মই এটা ডেসিমেল পইণ্ট আগুৱাই আনো 6.25 হ'ব ইয়াত কি হ'ব এটা ঘাত কমি যাব 10 to the power 18 তো আমি কিমান পালো নাম্বাৰ অফ ইলেক্ট্ৰন 6.25 into 10 to the power 18 তা 1 এম্পিয়াৰ কারেন্ট ওকে Very good. লিখি লোৱা